মই আজি তোমালোকৰ এৰিথমেটিক প্ৰগ্ৰেছনৰ এণ্ড টাৰ্ম অফ এন এপি অৰ্থাৎ এণ্ড টাৰ্ম অফ এন এৰিথমেটিক প্ৰগ্ৰেছনৰ কিছু আভাস দিবলৈ গৈ আছোঁ। দ্য এণ্ড টাৰ্ম এ এন অফ দি এপি উইথ ফাৰ্ষ্ট টাৰ্ম এ এন কমন ডিফাৰেঞ্চ ডি ইজ গিভেন বাই এ এন ইকুৱেলছ টু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি। এতিয়া কোনোবা এটা সমান্তৰ প্ৰগতিৰ তোমাক যদি কোৱা হয় টেন্থ টাৰ্ম ওলোৱা, টুৱেলভ টাৰ্ম ওলোৱা, ছিক্সটিন টাৰ্ম ওলোৱা, ছেভেণ্টিন টাৰ্ম ওলোৱা, সেইটো তাৰ এণ্ড টাৰ্ম হ'ব। যিমানটো টাৰ্ম আমাক ওলাবলৈ কয় সেইটো তাৰ এণ্ড টাৰ্ম, অৰ্থাৎ এন মানে হৈছে নাম্বাৰ অফ টাৰ্মছ, যিমান দিয়া আছে সিমান নম্বৰ টাৰ্মটো আমি ওলাব লাগিব। তেতিয়া সেই টাৰ্মটো ওলাবৰ কাৰণে আমি এই সূত্ৰটো প্ৰয়োগ কৰিম, অৰ্থাৎ এ এন মানে এণ্ড টাৰ্ম অফ এন এ পি এ এন ইকুৱেলছ টু এ প্লাছ মানে আমাৰ এ মানে হৈছে ফাৰ্ষ্ট টাৰ্ম, এন মানে হৈছে নাম্বাৰ অফ টাৰ্মছ, মাইনাছ ওৱান ইনটু ডি মানে হৈছে কমন ডিফাৰেঞ্চ। এতিয়া এই এ এনক অৰ্থাৎ এই এণ্ড টাৰ্মক আমি জেনেৰেল টাৰ্ম বুলিও কওঁ। এ এন ইজ অলছো কল্ড দ্য জেনেৰেল টাৰ্ম অফ দ্য এ পি। এতিয়া তোমালোকৰ মই এক্সাৰচাইজ ফাইভ পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ওৱানত দিয়া হৈছে যে ফিল ইন দ্য ব্লেংক ইন দ্য ফলোয়িং টেবুল গিভেন ডেট এ ইজ দ্য ফাৰ্ষ্ট টাৰ্ম, ডি ইজ দ্য কমন ডিফাৰেঞ্চ এণ্ড এ এন ইজ এন দ্য এণ্ড টাৰ্ম অফ দি এ পি। এতিয়া আমাৰ ইয়াত দিয়া হৈছে এক নম্বৰ প্ৰশ্নটো তোমালোকৰ ফিল ইন দ্য ব্লেংক বুলি কৈছে, মই ইয়াক কুৱেশ্যন বনাই দিলোঁ। এক নম্বৰ কুৱেশ্যনত দিয়া আছে এ ইকুৱেল ছেভেন, ডি ইকুৱেল থ্ৰী, দ্য নাম্বাৰ অফ টাৰ্ম মানে এন ইকুৱেলছ টু এইট, আৰু আমি ওলাব লাগে এ এন অৰ্থাৎ এণ্ড টাৰ্মটো আমি ফাইন কৰিব লাগে। এতিয়া আমাৰ ফৰ্মুলাটো কি আছিলে, এ এন ইকুৱেলছ টু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি। এতিয়া এ মানে ফাৰ্ষ্ট টাৰ্ম কিমান দিয়া আছে ছেভেন, প্লাছ নাম্বাৰ অফ টাৰ্মছ এইট মাইনাছ ওৱান ইনটু কমন ডিফাৰেঞ্চ ডি ইনটু থ্ৰী। ছেভেন প্লাছ এইট মাইনাছ ওৱান মানে ছেভেন, ছেভেন ইনটু থ্ৰী, ছেভেন ইনটু থ্ৰী মানে টুৱেণ্টি ওৱান। আমি প্ৰথমে মাল্টিপ্লিকেশ্যনৰ কামটো কৰিব লাগে, আমি প্ৰথমে প্লাছ কৰিব নোৱাৰোঁ, আমাৰ বদমাছ ফৰ্মুলাই বদমাছ ফৰ্মুলা অনুযায়ী আমি প্ৰথমে মাল্টিপ্লিকেশ্যনৰ কামটো কৰিব লাগে। সেইকাৰণে ছেভেন ইনটু থ্ৰী টুৱেণ্টি ওৱান, ছেভেন প্লাছ টুৱেণ্টি ওৱান আমাৰ হৈ যাব টুৱেণ্টি এইট, অৰ্থাৎ এ ফাৰ্ষ্ট টাৰ্ম ছেভেন হ'লে কমন ডিফাৰেঞ্চ ডি থ্ৰী হ'লে আৰু নাম্বাৰ অফ টাৰ্ম যদি এইট হয় তাৰ এণ্ড টাৰ্মটো অৰ্থাৎ নাম্বাৰ এইট টাৰ্মটো আমাৰ হ'ব টুৱেণ্টি এইট। এতিয়া মই তোমালোকৰ কুৱেশ্যন নম্বৰ ওৱানৰে দুই নম্বৰ প্ৰশ্নটো লৈছোঁ, য'ত এৰ ভেলুটো দিয়া আছে মাইনাছ এইটিন, ডিৰ ভেলু আমাক তাত দিয়া নাই, এনৰ ভেলু দিয়া আছে টেন আৰু এন টাৰ্ম মানে এ এনৰ ভেলু দিয়া আছে জিৰ'। এতিয়া ইয়াত আমি ডিৰ ভেলুটো ওলাব লাগিব। এ প্লাছ আমি জানো এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি ইকুৱেলছ টু এ এন। এতিয়া এৰ ভেলু ইয়াত ফাৰ্ষ্ট টাৰ্মটো কিমান আছে মাইনাছ এইটিন এইটো পুট কৰি দিয়া, তাৰপাছত এনৰ ভেলু টেন মাইনাছ ওৱান, আমাক ইয়াত ডিৰ ভেলুটো মানে কমন ডিফাৰেঞ্চটো দিয়া নাই, এইটো আমি ডি বুলিয়ে লিখিলোঁ, আৰু এন এন টাৰ্মৰ ভেলুটো অৰ্থাৎ এ এনৰ ভেলুটো দিয়া আছে জিৰ'। মাইনাছ এইটিন প্লাছ টেন মাইনাছ ওৱান ইনটু ডি মিনছ নাইন ডি ইকুৱেল জিৰ'। মাইনাছ এইটিনটো আমাৰ ৰাইট হেণ্ড ছাইডত লৈ গ'লে ই প্লাছ এইটিন হৈ গ'ল। এতিয়া নাইনৰ লগত ডিটো মাল্টিপ্লাই হৈ আছে, এতিয়া ডিৰ ভেলু ওলাবলৈ এইটিনক আমি নাইনেৰে ডিভাইড কৰি দিলোঁ, তেতিয়া এনচাৰটো আমি পাম টু। এনেকৈ আমি যদি এই ফৰ্মুলা ইউজ কৰি পেলাই ক'ৰবাত আমাৰ এৰ ভেলু দিয়া থাকিব, ডিৰ ভেলু না দিয়া নাথাকে, এনৰ ভেলু দিয়া থাকে, এন টাৰ্মৰ ভেলুটো দিয়া থাকিব, তেতিয়া আমি তাত ডিৰ ভেলু ফাইণ্ড কৰিব পাৰিম। ক'ৰবাত এৰ ভেলুটো দিয়া নাথাকে, তাত আমি এৰ ভেলুটো ফাইণ্ড কৰিব পাৰিম। ক'ৰবাত যদি আমাৰ এনৰ ভেলু মানে এন টাৰ্মৰ ভেলুটো দিয়া নাথাকে, তেতিয়াহ'লে আমি সেই এনৰ ভেলুটো ফাইণ্ড কৰিব পাৰিম, বা আমাৰ ডাইৰেক্টলি কেতিয়াবা এন টাৰ্মৰ ভেলুটো আমি এ এনৰ ফৰ্মুলা ইউজ কৰি ফাইণ্ড কৰিব পাৰিম। ঠিক সেইদৰে আমাৰ কুৱেশ্যন নম্বৰ ফ'ৰত দিয়া আছিলে হুইচ টাৰ্ম অফ দ্য এ পি থ্ৰী কমা এইট কমা থাৰ্টিন কমা এইটিন ডট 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 ইট ছেভেণ্টি এইট। ইয়াত আমাৰ এ পিটো দিয়া আছে, চ' আমাৰ ফাৰ্ষ্ট টাৰ্মটো হ'ব কি এ ইকুৱেল থ্ৰী। এতিয়া আমাৰ কমন ডিফাৰেঞ্চ ওলোৱা আমি মেথডটো জানো, ডি ইকুৱেলছ এ টু মাইনাছ এ ওৱান, এইট মাইনাছ থ্ৰী ডেট মিনছ ফাইভ। আৰু ইয়াত যিটো লাষ্টত দিয়া আছে যিটো ছেভেণ্টি এইট, এইটো হৈছে এণ্ড টাৰ্ম, অৰ্থাৎ এণ্ড টাৰ্ম এ এন ইকুৱেলছ টু ছেভেণ্টি এইট। ইয়াত আমাৰ নাম্বাৰ অফ টাৰ্মছটো উলিয়াব লাগিব, অৰ্থাৎ এনৰ ভেলুটো আমি ফাইণ্ড কৰিব লাগিব। চ' এৰ ভেলু আমি পুট কৰি দিলোঁ থ্ৰী, প্লাছ এনৰ ভেলু আমি এনে পুট কৰিম, আমি এইটো নাজানো, এন মাইনাছ ওৱান ইনটু ডিৰ ভেলুটো আমাৰ কমন ডিফাৰেঞ্চটো কিমান দিয়া আছে ফাইভ, চ' এন মাইনাছ ওৱান ইনটু ফাইভ ইকুৱেল এন টাৰ্মৰ ভেলুটো আমাৰ ছেভেণ্টি এইট দিয়া আছে, ছেভেণ্টি এইট পুট কৰিলোঁ। এতিয়া এই প্লাছ থ্ৰীটো ৰাইট হেণ্ড ছাইডত লৈ যোৱা, ছেভেণ্টি এইট মাইনাছ থ্ৰী ডেট মিনছ দ্য এনচাৰ ইজ ছেভেণ্টি ফাইভ, চ' এন মাইনাছ ওৱান ইনটু ফাইভ ইকুৱেল ছেভেণ্টি ফাইভ। এতিয়া ইয়াত
n minus 1 are logot 5 to multiply hoy ase multiply hoy thakile e right hand side gole divide koribo 75 by 5 that means 15 eti a minus 1 to right hand side loi jua e hoy jabo plus 1 so 15 plus 1 equals to 16 so therefore the 16 term is 78 so similarly amar jodi question number 5 hoto find the number of term in each of the following apis ya to amar number of terms to find koribo koise yat amak এর ভ্যালু আমি ইয়ার পড়া দেখিলে গম পাই যাম যে এ এপি টু এর ভ্যালু 7 ডি এর ভ্যালু আমি এ2 মাইনাস এ1 করি ইয়ার পড়া ফাইন্ড করি আমি যেটু 205 দিয়া আছে এইটো হইছে এন টার্ম অর ভ্যালু অর্থাৎ এন অর ভ্যালু ইয়ার পড়া আমি এই একে টেকনিকত এই টেকনিকতে আমি এন নাম্বার অফ টার্মস অর ভ্যালুটো আমি ফাইন্ড করিও পারি